মই স্বাগতম জনাইছোঁ, ধন্যবাদ জনাইছোঁ। বৰগলি অঞ্চলৰ যিসকলে অসম গণভূমি অঞ্চল কৰি আছিলে বা এ আই ডি অঞ্চল কৰি আছিলে, তেওঁলোক স্বইচ্ছে আজি মোৰ ঘৰত আহি আনুষ্ঠানিকভাৱে তেওঁলোকে কংগ্ৰেছত যোগদান কৰিছে। মই তেওঁলোকক শুভেচ্ছা জনাইছোঁ, ধন্যবাদ জনাইছোঁ আৰু আশা কৰোঁ তেওঁলোকৰ জৰিয়তে আমাৰ এই বৃহৎ অঞ্চলৰ অন্য দল পূৰ্ণ হৈ কংগ্ৰেছ দলৰ হাত শক্তিশালী হ'ব আৰু কংগ্ৰেছেই লোকসভা নিৰ্বাচনত আমাৰ নগাঁও লোকসভাৰ কংগ্ৰেছ প্ৰাৰ্থী জয়যুক্ত হ'ব। সেইটোৰ ৰেঙনি আমাৰ ওলাই পৰিছে, আমি পাই আছোঁ। যিহেতু এ আই ডি এফ দলেও প্ৰাৰ্থী দিয়াৰ কথা কৈছে, এ আই ডি এফ দলে যি কাৰণে প্ৰাৰ্থিত্ব দিব ভোট বিভাজনৰ কাৰণে, আমাৰ সংখ্যালঘু জনসাধাৰণ সচেতন আৰু এ আই ডি এফৰ হেৰিত ভৰি নিদিয়ে। গতিকে আমি আশাবাদী যে সংখ্যালঘু অধ্যুষিত অঞ্চলত ইউ ডি এফ শূন্য হ'ব, এ জি পি বি জে পি শূন্য হ'ব, কংগ্ৰেছে জয়যাত্ৰা অক্ষুণ্ণ ৰাখিব। দেখা গৈছে যিমানেই 2024 চনৰ লোকসভাৰ নিৰ্বাচন কাহ চাপি আহিছে, কংগ্ৰেছ দলৰ জনপ্ৰিয়তা বৃদ্ধি পাইছে নেকি, কিয়নো এ জি পি ইউ ডি এফৰ পৰা কংগ্ৰেছত যোগদান কৰি আছে? বি জে পি শাসনত অহাৰ পিছত তেওঁলোকৰ এজেণ্ডা এটাই হিন্দু আৰু মুছলমান, বাংলাদেশ পাকিস্তান। গতিকে এই যে সাম্প্ৰদায়িকতাৰ যিটো বীজ সিঁচি তেওঁলোকে শাসনভাৰ লৰে আৰু লোৱাৰ পিছত তেওঁলোকে যি ধৰণৰ কৰ্মকাণ্ড কৰি আছে, শাসন ব্যৱস্থা চলাই আছে, এটা স্বৈৰাচাৰী শাসন চলাই আছে, ন্যায়সংগত যুক্তিসংগত সংবিধান প্ৰদত্ত তেওঁলোকে চলা নাই। আজি জনসাধাৰণ কুংগা হৈ পৰিছে, বিভিন্ন দ্ৰব্য মূল্য অত্যাধিক মূল্য বৃদ্ধি হৈছে, জনসাধাৰণ যিসকল আমাৰ দুখীয়া সেইসকলে আজিকালি কাম বন নোপোৱা হৈছে, হাহাকাৰ অৱস্থাত পৰিছে। আজি ঠেলা চালক, ৰিক্সা চালক, দুখীয়া শ্ৰেণীৰ লোকসকলে বহুত কষ্টত চলিব লগা হৈছে। আৰু এনেকুৱা মূল্যবৃদ্ধি য'ত 16 টকা কংগ্ৰেছ দিনত পিঁয়াজৰ দাম হওঁতে তেওঁলোকে পিঁয়াজৰ মালালৈ আন্দোলন কৰিছিলে আৰু আজিৰ দিনত আজি বি জে পিৰ শাসনকালত 60 টকালৈকে পিঁয়াজ আমাৰ কিনিব লগা হ'ল। বাকী অন্যান্য বস্তু চবতে বৃদ্ধি হৈছে, টেক্স আপোনাৰ টুল টেক্স, ইফালে আকৌ জি এচ টি, ইফালে আকৌ আপোনাৰ গুণ্ডা কৰ, এই বিভিন্ন ধৰণৰ কৰে মানুহক জোৰা কৰি পেলাইছে আৰু মানুহ অপেক্ষাও হৈ আছে যে কেতিয়া 2024 লোকসভা নিৰ্বাচন আহিব আৰু বি জে পিক উফৰাই কংগ্ৰেছক শাসনত পাব।